মৰমৰ অকণিহঁত তোমালোকে নিশ্চয় সাধু শুনি ভাল পোৱা আজি মই তোমালোকৰ মাজলৈ পঞ্চতন্ত্ৰৰ পৰা এটি সাধু লৈ আহিছোঁ আৰু সাধুটোৰ নাম কি জানানে তিনি ধূতৰ কাহিনী বাৰু অকণিহঁত ধূত্ত মানে কি তোমালোকে নিশ্চয় জানা তথাপিও মই তোমালোকক কৈ দিছোঁ ধূত্ত মানে হৈছে দুষ্ট বুদ্ধিৰ লোক তেনেহ'লে হা আমি সাধুটোৰ মাজলৈ সোমাই যাওঁ এখন গাঁৱত মিত্ৰ শৰ্মা নামৰ এজন ব্ৰাহ্মণ আছিল আৰু ব্ৰাহ্মণজনে বিভিন্ন মানুহৰ ঘৰত পূজা সেৱা কৰিছিল আৰু বিভিন্ন বস্তু দান পাইছিল এবাৰ আকৌ এজন মানুহে তেওঁক এটা ছাগলী দান কৰিলে আৰু সেই দান পোৱা ছাগলীটো ব্ৰাহ্মণজনে নিজৰ কান্ধৰ ওপৰত তুলি লৈ ঘৰলৈ উভতি আহিল সেইখন গাঁৱতে আকৌ তিনিজন ধূত্ত আছিল সিহঁতে দেখিলে যে ব্ৰাহ্মণে ছাগলীটোক কান্ধত তুলি ঘৰলৈ আহি আছে বাট কৰিব আৰু সিহঁতে ছাগলীটোক খোৱাৰ ভন্দী কৰিলে আৰু ব্ৰাহ্মণজনৰ পৰা কিদৰে ছাগলীটো সৰকাব পাৰি তাকে চিন্তা কৰিবলৈ ধৰিলে অৱশেষত সিহঁতে এটা বুদ্ধি ভাঙিলে ব্ৰাহ্মণজন যি বাটেৰে আগবাঢ়ি গৈছিল সেই বাটটোৰ কিছু আগত গৈ প্ৰথমজন ধূত্ত ৰৈ থাকিল ব্ৰাহ্মণজন গৈ ধূত্ৰৰ ওচৰ পোৱাৰ লগে লগে ধ্ৰুতই সুধিলে অ দেউ ক'ৰ পৰা আহিল এঠাইত পূজা কৰি আহিলো অ ব্ৰাহ্মণে উত্তৰ দিলে আপুনিও আচৰিত আৰু দেহ এই কুকুৰটোনো তেনেদৰে কান্ধত তুলি আনিব লাগেনে বাৰু মানুহ দেখিলে আপোনাক কি কব ধ্ৰুতই পুনৰ কলে এই তুমি অন্ধ নেকিহে ব্ৰাহ্মণে খঙেৰে ক'লে কোনটো ছাগলী আৰু কোনটো কুকুৰ তুমি চিনি নোপোৱা নেকিহে মোৰ লগত ধ কৰিবলৈ আহিছা চাওঁ আঁতৰ হোৱা অ দেউ অ খং নকৰিছে কিয় মই মিছা কোৱা নাই নহয় আপুনি কুকুৰটো নিব খুজিছে নিয়ক কিন্তু এনেদৰে কান্ধত নিনিব আকৌ দেউ ব্ৰাহ্মণ পুনৰ আগবাঢ়িল কিছুদূৰ আগবঢ়াৰ পিছতে এইবাৰ দ্বিতীয় ধ্ৰুত্বক লগ পালে প্ৰণাম গুৰুদেৱ দ্বিতীয় ধ্ৰুতই মাত লগালে অ আজি দেখোন কান্ধত কুকুৰ এটা তুলি আনিছে কুকুৰটো কাৰ ন পিছে আপোনাৰ দৰে ব্ৰাহ্মণ এজনে এনেদৰে কুকুৰ এটা কান্ধত তুলি আনিব লগা হ'লনো কিয় দেও কুকুৰ কোনে কৈছে এইটো কুকুৰ এইটো ছাগলী আনিছো তুমি দেখা নাই নেকিহে ব্ৰাহ্মণে খঙেৰে কলে খং নকৰিব গুৰুদেউ যিটো দেখিছো তাকেহে কৈছো দ্বিতীয় ধূৰ্তই হাঁহি এটা মাৰি কলে ব্ৰাহ্মণ এইবাৰ অলপ চিন্তাত পৰিল মনত উগুল ঠুগুল ভাৱ এটা লৈ পুনৰ আগবাঢ়িল কিছুদূৰ যোৱাৰ পিছতে এইবাৰ তৃতীয় ধ্ৰুতৰ সন্মুখীন হ'ল ধ্ৰুতজনে ব্ৰাহ্মণক দেখাৰ লগে লগে সহজোৰে হাঁহিবলৈ ধৰিলে হেৰা তুমি এনেদৰে হাঁহিছা কিয়হে বলিয়া বোলা নেকি ব্ৰাহ্মণে মাত লগালে নে হাঁহি আৰু কি আপোনাৰ দৰে ব্ৰাহ্মণ এজনে যেতিয়া কুকুৰ এটা কান্ধত তুলি ঘূৰি ফুৰিব তেতিয়া নাহাঁহি আৰু কি কৰিম দেউ ধূত্তজনে ক'লে ব্ৰাহ্মণজনৰ মনত এইবাৰ সন্দেহ জন্মিল তেওঁ ভাবিলে মই কান্ধত লৈ অনা বস্তুটো সঁচাকৈয়ে কুকুৰহে নেকি তিনিজনকৈ মানুহে মিছা কবনে নিশ্চয় এইটো কুকুৰেই ছাগলী নহয় এনেদৰে ভাবি অৱশেষত ব্ৰাহ্মণজনে কান্ধৰ পৰা ছাগলীটো তাতে নমাই থৈ লৰালৰিকৈ আঁতৰ হল আৰু ব্ৰাহ্মণ গুচি যোৱাৰ লগে লগে ধুত তিনিজন সেই ঠাইলৈ দৌৰি আহিল আৰু ছাগলীটো নি কাটি তাৰ মাংস ভাগ কৰি লৈ পৰম তৃপ্তিৰে খালে অকনিহঁত সাধুটো তোমালোকে শুনিলা ইয়াৰ পৰা তোমালোকে কি বুজিলা বাৰু কোৱাচোন চোৱা একেটা কথাকে যদি বাৰে বাৰে কৈ থকা হয় তেনেহলে সত্য কথাটো সত্য বুলি মনত বিশ্বাস হ'বলৈ বেছি পৰ নালাগে আৰু দ্বিতীয় কথাটো হ'ল নিজৰ মনত যদি বিশ্বাস থাকে মানে আত্মবিশ্বাস যদি দৃঢ় হৈ থাকে তেনেহ'লে কাৰো কথাত কোনো কেতিয়াও বিচলিত নহয় এই ব্ৰাহ্মণজনৰ আত্মবিশ্বাস নাছিল হয়তো আৰু সেইকাৰণে তিনিওজন মানুহে ছাগলীটোকে কুকুৰ বুলি কোৱাৰ লগে লগে তেওঁৰ মনতো সন্দেহ উপজিল আৰু ছাগলীটোৱে এৰি থৈ গুচি গ'ল গতিকে অকণিহঁত তোমালোক আত্মবিশ্বাসী হ'বলৈ শিকা